নমস্কাৰ বন্ধু, অকল এটা নতুন দিনৰ নতুন ভিডিঅ'লৈকে সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মানে অকণমান ফুৰিব যাব ওলাইছোঁ। আজি গৈ আছোঁ গোৱালপাৰাত, মই গৈ আছোঁ আৰু আমাৰ পেহীহঁতৰ দাদা বাবু দাদা গৈ আছে। তো আমি দুজনে যাম এতিয়া গোৱালপাৰাত। তো এতিয়া বৰমা আৰু বৰদেউতাক মাত দিব আহিছোঁ, বৰমাহঁতৰ ঘৰত আহিছোঁ। ঘৰৰ পৰা একদম ফুল ৰেডি, একদম বেগত কাপোৰ চাপোৰ লৈ, বেছি দিনৰ কাৰণে যোৱা নাই, হ'লেও মানে কাপোৰ চাপোৰটো নিব লাগিব ন। তো এতিয়া ঘৰৰ পৰা ওলাই আহিলোঁ। দেউতাই এতিয়া অটোত লৈ গৈ আছে আমাক বাছ ষ্টেণ্ডলৈকে, বাছটো তাতে উঠাই দিব আমাক। তো এতিয়া আমি আহি পালোঁ বাছ ষ্টেণ্ডত। ইয়াতে বহুতকেইখন গাড়ী ৰখাৰ পিছত অৱশেষত আহি পালে গোৱালপাৰাৰ গাড়ী, গোৱালপাৰাৰ বাছ আহি পালে। তো এইখনতে আমি যাওঁ, ডাইৰেক্ট গোৱালপাৰালৈকে লৈ যাব আমাক। তো এতিয়া আমি আহি পাইছোঁ ছয়গাঁও, আৰু ইয়াতে আমি বহিবলৈ ছিট পালোঁ। মানে আমি ইয়াৰ পৰা থিয় হৈ আহি আছিলোঁ আৰু এতিয়া বহিব ছিট পাইছোঁ। আৰু এইফালে বিজয় থালাপতিৰ চলি আছে বিচ চিনেমাখন। আমাৰ তাৰপৰা গোৱালপাৰালৈ অহা যোনটো ৰাস্তা আছে, ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যটোতো কিমান, আপোনালোকৰ সেইটো চাগে ক'ব নালাগে, একদমেই মজা লাগে। কিন্তু বাছতো আৰু কাৰণে আপোনালোকক ভালদৰে দেখুৱাব নোৱাৰিলোঁ, মানে এফালে দেখুৱা আৰু এফালে দেখুৱাব নোৱাৰি। ৰাস্তাটোৰ দুয়ো চাইডে মানে একদম গছ গছ গছ, পাহাৰ পাহাৰ, একদম মজা ধুনীয়া দৃশ্য। কেতিয়াবা বাইক লৈ আহিলে আপোনালোকক ভালদৰে দেখুৱাই দিম বাৰু। আৰু এতিয়া আহি পাইছোঁ আমি ধপধৰা। ধপধৰাত অকণমান টাইম ৰখাই দিয়ে, অকণমান টাইম মানে আধা ঘণ্টা মানে ৰখালে, মানে ৰখাও ৰখাওকৈ ৰখাই থাকে। তো এতিয়া এয়া হৈছে বাহিৰৰ পৰিৱেশ। হোৱাই ইউ আৰ মোবাইল টিপিং ছাৰ? অ'কে অ'কে, বাই বাই, গুড নাইট, মোবাইল টিপিং টিপিং, অ'কে। তো এতিয়া আমাৰ গন্তব্য স্থানলৈকে আহি পালোঁ আৰু এতিয়া বাছৰ পৰা নামিলোঁ। এয়া দাদাই আমাক নিবৰ কাৰণে আহি পালে। আমি আহি পাইছোঁ বাপুজী নগৰ আৰু এতিয়া এইটো আছে যাব লাগিব এইফালে। আৰু যোনে যোনে জানে সেইবিলাকেতো জানে, মোৰ এজন দাদা আছে, দাদাই গোৱালপাৰা পলিটেকনিক কলেজত পঢ়ি আছে আৰু দাদাৰ কোৰ্চটো কমপ্লিট হ'বও হ'ল। আৰু এতিয়া যিহেতুকে দাদা ঘৰতো যাব, সেইকাৰণে আমি আহি গ'লোঁ। দাদাক যেতিয়া থ'ব আহিছিলোঁ তেতিয়া আহিছিলোঁ আৰু এতিয়া আহিলোঁ। এতিয়া দুদিনমান থাকিবৰ কাৰণে আহিছোঁ, দিয়কচোন, ফুৰিবৰ কাৰণে আহিছোঁ অকণমান। এতিয়া আমি আহি পাইছোঁ দাদাহঁতৰ ৰুম, দাদা য'ত থাকে তাতে ৰুমত আহি পাইছোঁ। দাদাই ফালে গৈ আছে আৰু থ'ব দাদা, ঐ ৰা ৰ ৰ ৰ ৰ, কেনে লাগিল? ঠিকে আছে, ঠিকে আছে নেকি? গাইজ, আহি পেলাই ভৰি হাতখন ধুই ল'লোঁ ভালদৰে। এতিয়া বঢ়িয়াকৈ ফেনৰ তলত বহি আছিলোঁ আৰু দাদাই ভাত বনাইছে। তো ভাত লৈ আহিলে, সেইফালে আৰম্ভ কৰি দিলে ছাৰে, আৰু ইফালে মোৰ। আমি পঢ়া টেবুলতে ভাত খাব লগা হৈছিল, মানে ৰুমত থাকিব লগা হৈছে, সেইকাৰণে ইয়াতে বাকী খাওঁ আৰু কণী, দালি, নেমু, ভাত। তো আমি ভাত খাই পেলাই অকণমান টাইম ৰেষ্ট লৈছিলোঁ। ৰেষ্ট লৈ পেলাই এতিয়া আমি শুনি আছোঁ। আৰু এইফালে বাহিৰত আমৰ গছৰ পৰা বিদ্যুৎ আহি পেলাই আম পাৰি আছে, আমো পাৰিছে পাৰিছে, টিঙৰ ওপৰত উঠি যাই পেলাই ডাইৰেক্ট পাৰিছে আম ডেঞ্জাৰ। জ্বালা পচলা একদম ফাইনেলি ৰেডি আৰু এতিয়া জ্বালা পচলা বিলাই আছে। কিন্তু আমাৰ ফালে আহি পোৱা নাই, ও আহি পোৱা নাই, মানে আহি পালেই আৰু আহি পাইছেও পাইছে, ডাইৰেক্ট বাতি হিচাপত আহিছে। ইয়াৰ বাবুদা আৰু মোক ডাইৰেক্ট এটা বাতিত দিছে আৰু সঁচা কৈছোঁ টেষ্টটো একদম বেলেগ ধৰণৰ টেষ্ট লাগিছে, মজা লাগিছে খাই পেলাই। আমি আম খালোঁ, খাই পেলাই এতিয়া এনেই বাহিৰত ওলাই আহিছোঁ। মজা লাগছে আম যিখিনি টেঙা আমটো, কিন্তু আমটো বঢ়িয়া লাগছে খাই পেলাই। বাকী বাহিৰৰ পৰিৱেশ আমি খোজকাঢ়ি আছোঁ বঢ়িয়াকৈ ইয়াতে, আমি দুজনে আমি ক'ত দখলা ওপৰ হালি চলি এইফালে আমি দাদা একালে একালে ইয়াত খোজকাঢ়ি আছোঁ, একো নহয় অসমে। তো গাড়ী এতিয়া অকণমান ফুৰিব আহিছোঁ, এতিয়া দাদাহঁতৰ দাদাৰ বন্ধুৰ ঘৰত আহিছোঁ, আমি সকলোৱে আহিছোঁ। তো এতিয়া অকণমান অকণমান ক'ৰবাত ক'ৰবাত ফুৰিব যাম, এতিয়া দাদাৰ বন্ধু ৰাকেশ দাদাহঁতৰ ঘৰত আহিছোঁ। বাকী ইফালে ৰুমটো এইফালে আমি বঢ়িয়াকৈ চাহ তাহ খাই ল'লোঁ, মানে ৰাকেশ দাদাই বঢ়িয়াকৈ চাহ বনালে আৰু টেষ্টটো মানে বেলেগ ধৰণৰ টেষ্ট পাইছোঁ দেই। আৰু বাকী আমি দাদা, আমাৰ দাদা স্পেচিয়েলি একদম বেলেগ ৰুমত চাহ দিছে আমি আলহীৰ কাৰণে। বাকী এতিয়া গোটেইবিলাক ইয়াতে আছে, আমি এনেই ফুৰিবৰ কাৰণে ওলাই আহিছোঁ, ফুৰিবৰ কাৰণে ওলাই আহি পেলাই এতিয়া আমি ইয়াতে আছোঁ, ৰাকেশ দাদাৰ ঘৰতে আছোঁ। ৰাকেশ দাদাৰ ঘৰৰ পৰা আহি পেলাই এতিয়া আমি ৰাস্তাই ৰাস্তাই খোজকাঢ়ি আছোঁ, মানে অকণমান অকণমান ফুৰি আছোঁ বুলি ক'ব পাৰি। বাকী ইফালে আমি পাই গ'লোঁ গোৱালপাৰা পলিটেকনিক। আৰু এইটো ঠাইটোত মানে বহুতকেইটা ভাল ঠাই আছে চাবলগীয়া আৰু আপোনালোকক দেখুৱাবলগীয়া। তো আজি যিহেতুকে ৰাতিয়ে হ'ল, আপোনালোকক ভালদৰে দেখুৱাব নোৱাৰিম। অহাকাইলৈ ৰাতিপুৱা অহাৰ কাৰণে আমি প্লেন কৰিছোঁ, যদি প্লেনটো আমাৰ এক্সিকিউট হয় তেন্তে আপোনালোকক দেখুৱাব পাৰিম। আৰু আমি আহি পেলাই চাহ তাহ খালোঁ সকলোৱে একেলগে দাদাহঁতৰ লগত। তো এতিয়া দাদা আৰু মই আহিছোঁ দাদাৰ ৰুমৰ মালিক অৰ্থাৎ খুৰা আৰু খুৰীৰ ঘৰত আহিছোঁ। আৰু এইটো এটা কুকুৰ আছে ইহঁতৰ, কুকুৰটো মানে নামটো বহুত দিনৰ পৰা শুনি আছোঁ, আজি ফাৰ্ষ্ট টাইম লগ পালোঁ। দাদাই বহুত মৰম কৰে কাৰণ দাদাৰ ওচৰতে থাকে। আৰু অকণমান টাইম থকাৰ পিছত মোকো চিনি পালে পিজুই, আৰু পিজুই বঢ়িয়াকৈ মোৰ ওচৰত আহি পেলাই বহিলে। মানে এনেকুৱা কুকুৰ মই লগো পোৱা নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম লগ পাইছোঁ। তো খুবেই ভাল লাগিছে পিজুক লগ পাই পেলাই, নামটো যিহেতুকে শুনি আছিলোঁ, আজি লগ পাই পেলাই খুবেই ভাল লাগিছে। তো গাইজ, তাৰ পৰা আহিলোঁ আৰু এতিয়া ৰুমৰ ভিতৰত চলি আছে খেলা, এইফালে কামৰূপ পিএছ শিৱসাগৰ, এইফালে বৈদ্য খেলা চলি আছে এইফালে। বাকী মই তাৰ পৰা আহিলোঁ আৰু এতিয়া ভিডিঅ' এডিট কৰিব লাগে, কাইলৈ ভিডিঅ'টো আপলোড দিব লাগিব, খেলা চলি আছে।
বাকি ইফালে আমার ব্রাদারে শুই আছে আৰু কাই কি দেখা দেখাই দিব এইটো রুম ইফালে হিরক দাই মোবাইল টিপি আছে আর ইফালে বিদু দাই বনাই আছে বড়িয়াকে ইফালে দালি আছে আর এইগুলা কি বেঙেনা ভাজি না ওকে মানে ভাগাই থাকে কাই কাই কি করবো আমি বাবু দাদা আর মানে যেহেতু ইয়াতে আইসো থাকিবার কারণে তো বিছনা আছে যদিও মানে এই রুমত থাকি দিছে বাকি এই রুমত মই এটা অকলে অকলে ভিডিও এডিট করি সিফালে বিজি বিজি হয়ে আছে রেকর্ডিং করবো লাগবে ভয়েস চয়েস তো সেই কারণে মানে এই রুমত অকলে অকলে মই এটা বড়িয়া কয় কি করিম ভিডিও এডিট করি তা গান বানি যাব রব গারু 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 ভিডিওটো এডিট কৰো আৰু ভিডিওটো ইয়াতে সমাপ্ত কৰো মাকে অলৈ ধাৰামাৰা ভিডিঅ' বনাব লাগিব আপোনালোকে সকলোৱে অলৈ আছো পৰহি লৈ যাম বাকী ধন্যবাদ ইয়ালৈকে চোৱাৰ বাবে চাবস্ক্ৰাইবটো কৰি দিব বাই বাই তো গাইজ এতিয়া আমি ভাত খাবৰ কাৰণে ৰেডি গুড নাইট বসন্ত দাদা গুড নাইট কব গুড নাইট গুড নাইট সকলোলৈ গুড নাইট সকলোলৈ গুড নাইট ইউটিউব বাই বাই গাইজ বাই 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 বা